Hi friends, moi Pranjal aru moi asu Hilbarit aru moi jabo laisu aji Bhogeswar mandir loi to video to sai thakok video to logote apnaloke bolok eti hole video to start koru bolok Side থাকক ভিডিওটো সম্পূর্ণ হেক লৈকে অলপ সুন্দৰ পৰিৱেশ দেখা হ'ব I go to Jalakhat Sarisok. If I go to the left side, sit I go to BB Kishan College, Puazabo. If I go to BB Kishan College, Puazabo. It was a main shock. Sarisok. I got more Econocha, high secondary. School, move for it. Zala Hor, Econ Bozar, Yate Bozar Hoy. Taman Borkun Bodhi se Borkun Ekhonoise Okoya Balika School. Bisina aru saithok phidotu aru motamoti 3 kilometer main ase saithok. বাহত দলং দেখিলো বা একদম আজি দেখিলো বহুত দিন হল মজা লাগিছে বঢ়িয়া বনাইছিলে কিন্তু বেছি নাই আৰু মোটামুটি 1 কিলোমিটার আছে 1 কিলোমিটার পিছত পাই যাম ভোগেশ্বরী মন্দির চাই থাকো Palu here, the Kise, Ibalo Motamti, Osora Ibalo, Mondiro Ba Kitunia Hundor Puribek, Egg Dom Hilzia Hilzia, Kitunia Puribek, Palagisabu
আৰু ইফালে চাওক কি ধুনীয়া হৈ ফুল আছে, একদম ইফালে ফুল গছ গছনি সুন্দৰ একদম। এই পৰিৱেশটোত মই একেবাৰে বিলীন হৈ পৰিছোঁ, কি ধুনীয়া লাগিছে, বাও ধুনীয়া একদম ধুনীয়া ধুনীয়া ধুনীয়া। বহুতবাৰ গ'লোঁ, মানে কিমান ধুনীয়া লাগিছে মই ভাষাতে বুজাব পৰা নাই। মন্দিৰৰ চাইডৰ পৰিৱেশটো দেখুৱাই আছোঁ, চাৰিওফালে মন্দিৰৰ চাৰিওফালে দেখুৱাই আছোঁ, চাই থাকক। এইফালে যে দলংখন দেখিছে, এইফালে আছে নদী আছে, এইটো হৈছে কালিয়া নদীটো। ইয়াতে আহিলে কেমেৰা লৈ আহক আৰু কি ধুনীয়া পৰিৱেশত ফটো উঠক, কি ধুনীয়া। ইয়াতে মোৰ এজন বন্ধু আছে, অংকুৰ ভাই। অংকুৰ ইয়াতে কেতিয়া মানুহ হয়? ইয়াত মাঘ বিহুত, মাঘ বিহু বুলি হয় ইয়াত সভা হয় আৰু। অঁ, তেতিয়া মানুহ হয় আৰু বহুত। অঁ আচ্ছা, অঁ যদি আহে ইয়াতে ভোগেশ্বৰী মন্দিৰত, বৰপেটা ডিষ্ট্ৰিক্ট পৰে, তেতিয়া মাঘ বিহুত আহিব, মাঘ বিহুত বহুত মানুহ হয়। ভিতৰৰ চাইড ফাইনেলি আহি পালোঁ ভোগেশ্বৰী মন্দিৰৰ পৰা। ভিডিঅ'টো কেনে হৈছে কমেণ্ট কৰি জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানতে, বাই। নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশা থাকিল।